অ আ হস্ৰই মই যে এইমাত্ৰ লিখিছোঁ এইখন চিলেট আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰিব কেনেকৈ ডাউনলোড কৰিব লাগে মই দেখাই দিছোঁ প্ৰথমতে আপোনালোকে প্লে ষ্টৰত যাব যাই কিনে ইয়াতে টাইপ কৰিব মেজিক স্লেট বুলি টাইপ কৰিব মেজিক স্লেট বুলি টাইপ কৰিলে আহি যাব এইটো অলপ তলত আছে এই গ্ৰীণ বোৰ্ড মেজিক স্লেট নামটো ভালকৈ চাই লওক গ্ৰীণ বোৰ্ড মেজিক স্লেট এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'লে হ'ল তাৰপিছত এপ্লিকেশ্যনটো ডাউনলোড হৈ যাব মই ডাউনলোড কৰাই আছে সেইকাৰণে আৰু কৰা নাই ইয়াত দেখিছে ABCD মই লিখি আছোঁ কি ধুনীয়াকৈ ABCD লিখিব পাৰি সৰু বাচ্চাবিলাকৰ কাৰণে বহুত ভাল সিহঁতেতো এনেও মোবাইল টিপিয়ে থাকে মাক দেউতাকে যদি অলপমান গুৰুত্ব দিয়ে এই এপ্লিকেশ্যনটো ডাউনলোড কৰাই কিনে ABCD বা XYZ মানে গোটেইখিনি কৰিব পৰা যায় আৰু এইটোৰ জৰিয়তে আৰু এইটো এপ্লিকেশ্যন বহুত ধুনীয়া আৰু মানে এপ্লিকেশ্যনটো গ্ৰীণ বোৰ্ড মেজিক স্লেট যে ইয়াত মানে যিকোনো কালাৰ চুজ কৰিব পাৰি মই ৰঙা কালাৰেদি লিখি আছোঁ এইটো ৰঙা কালাৰ এই ব্লু কালাৰ ইউজ কৰিব পাৰি বিভিন্ন ধৰণৰ হোৱাইট এনেকৈ বহুতকেইটা কালাৰ আছে ব্লেকো ইউজ কৰিব পাৰি দেখিছে কিমান ধুনীয়া এপ্লিকেশ্যন ল'ৰা ছোৱালীবিলাকক এনেই মোবাইলটো হাতত দিয়াতকৈ এইবিলাক এপ্লিকেশ্যন ডাউনলোড কৰি সিহঁতক দিলে সিহঁতে নিশ্চয় কিবা নহয় কিবা অলপ শিকিব পাৰিব পেৰেণ্টছৰ কাৰণেও ভাল এই এপ্লিকেশ্যনটো মই কেতিয়াবা নিজে এনেই ইউজ কৰি থাকোঁ আৰু লিখি ভাল লাগে বস্তুটো বহুত ধুনীয়া বস্তু হয় চবখিনি ইয়াত কৰিব পৰা যায় মুঠতে আজিকালিতো আৰু মাক দেউতাকে স্লেট পেঞ্চিল আনি নিদিয়ে বহুত ল'ৰা ছোৱালীকে কাগজতে লিখায় বা ডিজিটেল এনেকুৱা যদি টেব থাকে আপোনালোকৰ মানে টেবলেট যদি থাকে তাতো ইউজ কৰিব পাৰে বহুত ধুনীয়া আৰু অকল মোবাইল ফোন বুলি নহয় এনেকুৱা টেবলেটত যদি এইটো বস্তু দি দিয়া যায় আৰু ইয়াত কি কৰিব পাৰি যিখিনি লিখি থৈ দিছে সেইখিনি ছেভ কৰিও থ'ব পাৰি ইয়াত ছেভ ড্ৰয়িংটো ইয়াতে ছেভ বাটন আছে ৰাবাৰ আছে পেঞ্চিল আছে গোটেইখিনি বস্তু আছে ইয়াত